নিশ্চয়কৈ হেঁপাহৰ ভোগালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আওতনে আহোঁতে দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আচলতে ভেলাঘৰ নিৰ্মাণৰ অগ্ৰিত প্ৰতিযোগিতা চলিছে। মই উপস্থিত আছোঁ দৰঙৰ বুঢ়াৰ বিষ্ণুপুৰত আৰু বুঢ়াৰ বিষ্ণুপুৰ গাঁৱৰ ৰাইজে একেলগে এসাঁজ খাবৰ কাৰণে যেন তেওঁলোকে ভেলাঘৰ নিৰ্মাণ কৰিছে আৰু গাঁওখনৰ ৰাইজে এইধৰণে আনন্দ ফূৰ্তিৰ মাজেৰে ভেলাঘৰ নিৰ্মাণ কৰিছে যাতে উৰুকাৰ নিশা একেলগে এসাঁজ খাব পাৰে তাৰ এক প্ৰস্তুতি চলিছে তেওঁলোকৰ মাজত আৰু দেখিবলৈ পোৱা গৈছে যে আনন্দ ফূৰ্তিৰ মাজেৰে তেওঁলোকে বিহু নৃত্য তেওঁলোকে কৰিছে। আমি বিহু আৰু দেখুৱাইছোঁ এয়া বিষ্ণুপুৰ গাঁৱৰ ৰাইজৰ আনন্দ ফূৰ্তিৰ পৰিৱেশ আৰু গাঁৱৰ ৰাইজে একেলগে এসাঁজ খাবৰ কাৰণে যেন তেওঁলোকে সাজু হৈছে আৰু ভেলাঘৰ নিৰ্মাণ কৰিছে তেওঁলোকে আমি দেখুৱাইছোঁ। দৃশ্য আচলতে বিষ্ণুপুৰ গাঁৱৰ আৰু বিষ্ণুপুৰ গাঁৱৰ ৰাইজে যেন প্ৰস্তুতি চলাইছে ভোগালী বিহুৰ প্ৰস্তুতি এইবাৰ ভেলাঘৰ ব্যতিক্ৰম ভেলাঘৰ কি ভেলাঘৰ বনাইছা? হয় নমস্কাৰ, প্ৰথমতে ইংৰাজী নৱবৰ্ষৰ লগতে আপোনালোকক আগন্তুক ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আপোনালোকে দেখিছে যে অন্যবাৰৰ নিচিনা এইবাৰো আমি কিছু ব্যতিক্ৰম কৰিবলৈ চেষ্টা কৰিছোঁ। যেনে ইয়াত শৰাইঘাটৰ ৰণ দেখুওৱা হৈছে, শৰাইঘাটৰ ৰণত যি বীৰ লাচিতে যি বীৰত্বৰে মোগলক যি হৰুৱাইছিল তাৰে কিছু অংশ দেখুৱাব পাৰিছোঁ। এই আৰু 1671 চনত যি শৰাইঘাটৰ ৰণ হৈছিল তাৰ লাচিত বৰফুকনে যি মোগলৰ সৈন্যক হৰুৱাইছিল তাৰ সেয়ে অলপ দেখুৱাই দেখুৱাব বিচৰা গৈছে। আমি দেখুৱাইছোঁ আচলতে সকলোৱে আনন্দ ফূৰ্তি কৰিছে যিহেতু মাজত মাত্ৰ কেইটামান দিন বাকী হেঁপাহৰ ভোগালী বিহুলৈও তাৰ কাৰণে এফালে যদি মেজি ভেলাঘৰ নিৰ্মাণ কৰিছে আনফালে মহিলাসকলে এইধৰণে আনন্দ ফূৰ্তি কৰিছে। আমি পঠাবলৈ চেষ্টা কৰিম। বাইদেউ দেখিছোঁ যে সুন্দৰ প্ৰস্তুতি, কি ধৰণে সাজু হৈছে আপোনালোকে? এতিয়া আমি মাঘৰ বিহুলৈ সম্পূৰ্ণ সাজু হৈছে। এতিয়া দেখা পাইছে মেজি বনাইছে আৰু ইয়াতে আমি সকলোৱে ভোজ ভাত খাম, নাচ বাগন কৰিম, আনন্দ ফূৰ্তিৰ মাজেৰে খেলা ধূলাও হ'ব। ইয়াতে ভেকচন প্ৰতিযোগিতা হ'ব আৰু নৃত্য হ'ব। তাৰপিছত গোটেই বিহুৰ কাৰণে প্ৰায় প্ৰস্তুতি সম্পূৰ্ণ কৰিছে। ঘৰুৱা প্ৰস্তুতি কেনেকুৱা? ঘৰুৱাটো আছে, ভাত পিঠা লাড়ুটো আৰম্ভ কৰিছে এতিয়া এইমাত্ৰ, এই বৰা চাউল, জহা চাউল আৰু গোটেই আৰু মানে কি চাউল হেৰি কৰি। গাঁৱত কিমান পৰিয়াল আছে একেলগে ইয়াতে ভোজ খাবৰ কাৰণে? 200-250 মান আছে। ঘৰুৱা কেনেকুৱা বস্তু দি লাড়ু পিঠা? লাড়ু পিঠা, তিলৰ লাড়ু, তিলৰ পিঠা, নাৰিকলৰ লাড়ু, চিৰা, চুঙা পিঠা, সকলো প্ৰস্তুতি আছে, চলি আছে আৰু। আৰু কৈছোঁ যে বিষ্ণুপুৰ গাঁৱৰ ৰাইজে আচলতে ভেলাঘৰত একেলগে উৰুকাৰ নিশা এসাঁজ খাবৰ কাৰণে সাজু হোৱাৰ সমান্তৰালকৈ ঘৰুৱা কৰিও তেওঁলোকে বিহুৰ প্ৰস্তুতি চলাইছে। কেনেকুৱা আয়োজন? আমাৰ বিষ্ণুপুৰ উত্তৰ চুবাৰ আমাৰ মেজি জুই আজি বহুত আমাৰ বুঢ়া আটা দিনৰ পৰা আমাৰ চলি আছে। তাতে আমি 30-40 ভেলাঘৰত ভোজ খাওঁ লগ লাগি, গতিকে ইয়াতে আমি লোকক লগ লাগি আছোঁ আৰু এই আমি ৰমজমকৈ এই পুঁজি বনাই মদ বনাই ইয়াতে উপস্থিত হৈ সদায় খানা চলি আছে মাছ মাংসৰে। গতিকে ইয়াতে আমাৰ বিষ্ণুপুৰ উত্তৰ চুবাৰ খেলৰ পৰা আমাৰ বহুত জনসংখ্যক লোক আছে, গতিকে তাতে গৈ আমি সকলো লগ হৈ এক হৈ আছোঁ একেলগে এসাঁজ খাবৰ কাৰণে। কেনেকুৱা কিমান গাঁৱৰ ৰাইজ ইয়াতে? আমাৰ গোটেই যিমান অঞ্চলৰ মানে আমাৰ 4খনমান গাঁও আছে, গোটেই 4খন গাঁৱৰ মানুহ ইয়াতে আহিব। কাৰণ আমাৰতো মানে সদায় মানে লাষ্টত হয় মানে এইটো গোটেইখিনি জ্বলোৱাৰ পিছত আমাৰ ইয়াতে থুপুৰি লাগিব গোটেইবিলাকে, ইয়াতে ভাল এটা সমাৱেশ ঘটে। উৰুকাৰ কাৰণে কি বস্তু দিয়ে, হাঁহ মাহ কি থাকিব ইয়াতেতো গোটেইখিনি মাংসই থাকিব আমাৰ, মানে মাদ মানে এইটো নাথাকে আৰু।
এই মানে আমার এই হাঁহর মাংস আছে, ছাগলী মাংস আছে, তারপিছত সম্পূর্ণ পুরা বস্তু। নিশ্চয়কৈ কৈছোঁ যে আচলতে ৰাজ্যবাসী এতিয়া সাজু হৈছে হেঁপাহৰ ভোগালী বিহুলৈ, আৰু এই ধৰণে দেখিবলৈ পোৱা গৈছে শিৱসাগৰ সীমান্তৱৰ্তী বুঢ়া পঞ্চায়তৰ অন্তৰ্গত যি বিষ্ণুপুৰ গাঁৱৰ ৰাইজো সাজু হৈছে, আৰু তেওঁলোকেও যেন একেলগে এসাঁজ খাবৰ কাৰণে ভেলাঘৰ নিৰ্মাণ কৰিছে, মেজি নিৰ্মাণ কৰিছে, আৰু এইধৰণে ভোগালী বিহুৰ পূৰ্বে আনন্দ ফূৰ্তিৰে পৰিৱেশ দেখিবলৈ পোৱা গৈছে। আৰু কৈছোঁ যে মাজত কেইটামান দিন থকাৰ সময়ত এই ধৰণে ৰাজ্য জুৰি বস্তু দেখিবলৈ পোৱা গৈছে হেঁপাহৰ ভোগালী বিহুৰ।